কাৰণ আছে এই যে তিলপিঠাটো এনেকে রাউন্ড কৰি বনোৱা ফাৰ্ষ্টত কৰা হয় তাৰ পিছত হেচা পিঠাটোত কি কৰে এনেকে তিলটো দিয়াৰ পিছত তিলটো এনেকে মাজতে দিয়ে ধৰক আৰু কিছুমানে কেৰাহীটো বনায় আমাৰ কিন্তু তাৱাতে বনোৱা হয় দেই কেৰাহীত বনাবলৈ মই আজিলৈকে বাৰু বনাই পোৱা নাই নাজানো বাৰু কেনেকুৱা হয় বনাবলৈ আৰু এনেকে দিয়াৰ পিছত এতিয়া যেতিয়া চাইডটো একেই কথা হয় চাইডটো যেতিয়া এনেকে অলপ অলপ এৰাবলৈ নিচিনা কৰে মানে হয় হ'বলৈ ধৰা নিচিনা কৰে তেতিয়া কি কৰে এই বস্তুটো এনেকুৱাকৈ জইন খুৱাই দিয়ে এইটোকে হৈ গৈছে হেঁচা পিঠা আৰু তিলপিঠাকো কোনোবাই সেইকাৰণে হেঁচা পিঠা বুলি কয় আৰু আমি এনেকৈ নবনাওঁ আমাৰ ষ্টাইলটো হৈছে এই যিটো মই এতিয়া বনাই আছোঁ আৰু এইফালে চলিছে নাৰিকল লাডুৰ ভজা এয়া নাৰিকলখিনি ৰুকি লোৱাৰ পাছত এনেদৰে ভজা হৈছে কেৰাহীত আৰু লগতে দিয়া হৈছে চেনি আৰু এইখিনি এনেকৈ অলপ সময় ভজা আৰু এইখিনি এতিয়া মুঠি মুঠি মাৰি লাডু বনোৱা হৈছে এনেদৰে ঘৰতে উৰুকাৰ আজি যিহেতু মাঘ বিহু মাঘ বিহুৰ উৰুকা উৰুকাৰ যুঁজা এনেকৈ চলি থকা হৈছে আপোনালোকো নিশ্চয় ঘৰতে সৰু সুৰাকৈ হ'লেও যুঁজা প্ৰস্তুতি চলাই আছে গতিকে আপোনালোকেও চলাই থাকক আমিও চলাই থাকোঁ সন্ধিয়ালে ভোজ ভাত খাওঁ নহয়নে ভেলাঘৰ সাজিছে নিশ্চয় সকলোৱে সাজি মেলি ৰাতিপুৱা মেজি জ্বলাব গতিকে এয়া মোৰ লাডুখিনি হৈ গ'ল আৰু আনফালে এয়া দেখিছে তেলপিঠাখিনিও হৈ গৈছে ধুনীয়াকৈ লগতে আৰু কিবা কিবি বনি আছে কিন্তু গোটেইখিনি আপোনালোকৰ বাবে ভিডিঅ' কৰি দেখুৱাব পৰা নগ'ল যিখিনি পাৰিছিলোঁ সেইখিনিকে দেখালোঁ আপোনালোকে আৰু আজি বতৰটো খুবেই ঠাণ্ডা আৰু লগতে এয়া মাছখিনিও ধুই লোৱা হৈছে ধুনীয়াকৈ মাছ ধুই লোৱা হৈছে আৰু লগতে মাংসও আহি আছে ৰাতিলৈ ধুনীয়াকৈ খানা হ'ব আজিৰ ভিডিঅ'টো নিশ্চয় আপোনালোকে ভাল পালে আৰু যদি ভাল পালে তেন্তে প্লিজ এটা লাইক কৰিব আৰু সকলোলৈকে মাঘৰ বিহুৰ আন্তৰিক শুভেচ্ছা যাচিলোঁ সকলোৱে পিঠা বনাম আছে মানুহে যিমান যি পাৰে দৈ বৰা চাউল যিমান